নমস্কাৰ গাইজ, তুইনাথ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই ভিডিঅ'টো গিলামূৰত তিনিআলিৰ পৰা আৰম্ভ কৰিছোঁ, কাৰণ আজি বিশ্বকৰ্মা পূজা। কাৰণ বিশ্বকৰ্মা পূজা যদিও গিলামূৰত বহুত কম মানুহ দেখিছোঁ, কাৰণ বহুত কম হৈছে মানে আজি পূজাৰ দিনাখন মানুহ অলপ ভিৰ হ'ব লাগে। আগৰটো বছৰতকৈ এইটো বছৰত মানে বহুত মানুহ কম। এতিয়া মই আহিছোঁ জিতুদাৰ দোকানত। এইখন হৈছে জিতুদাৰ দোকান, এয়া আমাৰ জিতুদা। তাৰপৰা জিতুদাৰ দোকানখন ধুনীয়াকৈ সজাইছে, এইফালে ফুল আছে, মালা আৰু কিবা কিবি। আপোনালোকে যদি গিলামূৰ তিনিআলি আহে জিতুদাৰ দোকানত সোমাব। জিতুদাৰ দোকানত কি কি আছে এবাৰ কৈ দিবচোন আমাৰ জিতুদা, কি কি পাব ইয়াত? বেলুন মালা ডিম নাৰিকল পিঁয়াজ এভ্ৰিথিং আছে। গেলামালৰ পৰা মণিহাৰীৰ পৰা আৰু পূজাৰ সামগ্ৰী এ টু জেড বস্তু পায় ইয়াত। এইখনে হৈছে আমাৰ ঘিলামৰা মেইন টাউনখন, ঘিলামৰা তিনিআলি বুলি কৈছে। তাৰপিছত এইজন হৈছে আমাৰ কুশল মামা। পূজা চালে নাই আপুনি? আপুনি অকলে আহিছে, লগত ফেমিলি লৈ আহিব লাগে। আজি অঁ আকৌ ঘৰটো আহিলে। আগৰটো বছৰতকৈ এইটো বছৰ মানে পূজাটো এবাৰ পূজা লাগিছে জানো? বতৰৰ কাৰণে হ'ব পাৰে। অঁ আৰু এতিয়া অলপ সন্ধিয়া সময় হৈছে, বতৰ ঠাণ্ডা হৈছে, মানুহ ওলাই আহিব। অঁ এতিয়া সন্ধিয়া টাইমত অলপ মানুহ ওলাই আহিব পাৰে মানে। আৰু এইখিনিতে এটা কথা কওঁ ঘিলামৰা তিনিআলিৰ পৰা, কাৰণ আমাৰ ঘিলামৰ টাউনত বেপাৰ বাণিজ্যৰ কাৰণে বহুত বেয়া হৈ গৈছে মানে। বেলেগ টাউনতকৈ ঘিলামৰত অলপ বেপাৰটো বেয়া, কাৰণ ঘিলামৰত একোৱে নাই বুলি ক'ব লাগিব বৰ্তমান। যিহেতু এটা পি ডব্লিউ অফিচ আছিল সেইটো গ'ল, আৰু এটা পুথিভঁৰাল আছিল সেইটোও গ'ল, আৰু যি বস্তু আছে মানে চাৰ্কুল অফিচটো আছে আৰু স্কুল কলেজ কেইখনমান আছে, নহয় জানো? একোৱে নাই মানে ঘিলামত। ঘিলামত এটা বস্তু লাগে মানে, নাৰ্ছিং হোম এখন লাগে, আৰু ক'ৰ্ট এখন থকা হ'লেতো আৰু ভাল হ'লহেঁতেন মানে। ডাঙৰ মেডিকেল কলেজ এখন থকা হ'লেতো আৰু ভালহেঁতেন। বেপাৰ বাণিজ্যৰ কাৰণে বহুত ভাল, বহুত উন্নতি কৰিলেহেঁতেন মানে মানুহবোৰ। কি ক'ব আপুনি এই প্ৰসংগত? বহুত বেয়া হৈছে মানে ঘিলামৰ বাণিজ্যিক বেপাৰ মানে। বাণিজ্য কিয় বেয়া হৈছে ইমান? কি হৈছে মানে চবফালৰ পৰা মানুহবিলাক যাতায়াতবিলাক সুবিধা হৈছে, গাড়ী মটৰ বেছি হৈছে, আৰু এফালে ধেমাজিখন বনাই দিলে, এতিয়া ঢকুৱাখানাখন মানে গুচি যায়, ঢকুৱাখানাখন বনাই দিছে মানে। ইয়াত মানে এতিয়া মানে কি মানুহৰ জনসংখ্যাটো মানে চব আঁতৰলৈ গুচি গৈছে, বহুত দুখ লাগিছে। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, কাৰণ আমাৰ ঘিলামৰাখন উন্নতি হ'ব লাগে। কিবা এটা দিয়ক ঘিলামৰাত, ঘিলামৰা মানুহখনে কিবা এটা কৰি খাব পৰাৰ কাৰণে। চাকৰি থকাসকলৰ কাৰণেতো ভালেই, চাকৰি নথকাসকলে কি কৰি খাব? বেপাৰ বাণিজ্য বহুত বেয়া হৈছে, ঘিলামৰাত একোৱে নাই। এতিয়া চাকুল অফিচটো যাবই চাগে মানে, অফিচ কাছাৰী সেইবিলাক নায়েই ঘিলামৰাত, একোৱে নাই। কেইখনমান দোকান আছে, মানুহৰ জনসংখ্যাটো অলপ কম। অকল ঘিলামৰ লোকেল মানুহখিনি থাকিলে নহ'ব, বাহিৰৰ মানুহ ঘিলামৰলৈ আহিব লাগিব, তেতিয়াহে ঘিলামৰ বেপাৰটো অলপ উন্নত হ'ব। আমাৰ বিশ্বকৰ্মা পূজা বজাৰ দোকান এইবোৰ। তাৰপিছত মই এইফালে ভাইটি এজনে দোকান দি আছে। কেনেকুৱা ভাইটি, ভাল? তোমাৰ লাষ্ট নকৰিবা আকৌ, তোমাৰ নামটো কৈ দিয়া। কৃষ্ণমণি গগৈ। আচ্ছা, নিত্যদা কেনেকুৱা, ভালে আছে? পূজা ব্যৱসায় কেনেকুৱা? ভাল নহয়। আপুনি ঘিলামৰ ব্যৱসায়ৰ বিষয়ে কিবা ক'ব নেকি? ঘিলামৰ বেপাৰ বাণিজ্য যে অকণমান যে ডাউন হৈছে, কি কাৰণে ডাউন হৈছে? চৰকাৰৰ ফালৰ পৰা অলপ ভুল আছে, চৰকাৰ ভুল। আমাৰ ঘিলামাখন যে উন্নতি হোৱা নাই, কি কাৰণে হোৱা নাই এইটো ক'বচোন। টেক্স ওপৰত আমি নিৰ্ভৰ কৰিলে বহুত আমাৰ ব্যৱসায় বাণিজ্য বেয়া। কাৰণটো হ'ল চৰকাৰে যিবোৰ টেক্স লগা লগাই দিছে, সেইবোৰ টেক্সত চৰকাৰে লৈছে, তাৰপৰা ব্যৱসায় লৈছে, ব্যৱসায় লোৱাৰ বিনিময়ত আমাৰটো প্ৰব্লেম হৈ গৈছে, ভাড়া বেছি পৰিছে, সেই গতিকে আমাৰ এতিয়া বিজনেছ চবতে টেক্স লগাইছে, ডাউন হৈছে, আৰু ঘিলামত এইবিলাক অফিচবিলাক যে উঠাই লৈ গৈছে, আৰু কিবা কিবি দিব লাগে ঘিলামত, যেনেকৈ ভাল অফিচ এটা হওক, ডাঙৰ ভাল বেংক এটা হওক, হয় নহয়? তেনেকৈ মেডিকেল এখন, তেতিয়া আমাৰ মানুহ ঘিলামৰ মানুহখিনি কিবা এটা কৰি খাব পাৰে, সুবিধা হয়, হয় নহয়? এতিয়া ভাড়া দিবলৈও বাহিৰা মানুহ নাই, স্কুল কলেজখিনি আছে, হয় নহয়? সেইটোৱে মানে কথাটো। মই ঘিলামৰা তিনিআলিৰ পৰা আহি আহি ঢকুৱাখানা ৰোডত বাণিজ্য মেলাত পালোঁহি, কাৰণ ঘিলামৰাত বাণিজ্য মেলা চলি আছে আজি কেইদিনমানৰ পৰা। তাকে আপোনালোকক অলপমান দেখাওঁচোন, চাই থাকক। অঁ বিপুল দা নেকি, পূজা চাবলৈ আহিলা? ফেমিলি লৈ নে অকলে? হয় নেকি? আৰু দিয়া, আমাৰ ছোৱালী আহিলে। এতিয়া আমাৰ ছোৱালী এতিয়া নাও চলাব, হয় নহয়? নাও চলাব নাই, চলাম কৈ দিয়া। এইফালে আমাৰ ছোৱালী এতিয়া নাও চলাব, কোনখনত উঠিবা? নাও খালী নাই আছে নি,
সব ফুল হয়ে আছে নাও দাদাহেঁতে বাইদেউহেঁতে গোটেই নাও চলাই আছে, খালি নাও নাই এখন, এতিয়া নাও খালি হলে চলাব দেই, চলোৱা চলোৱা যোৱা মণি যোৱা। যোৱা খেলাগে যোৱা, আকৌ এনে কৈ দিয়া এফালে চোৱা এফালে চোৱা, ঠাণ্ডা এটা লাগে যদি মই ইয়াৰ পৰা উলিয়াই দিওঁ, ইয়াৰ পৰা উলিয়াব লাগিব, অকণ দেৰিকৈ খাবলৈ দিবা, ফ্ৰিজত বহাম ঠাণ্ডাই হ'ব, অঁ এইফালে মাজা উলিয়াই আছে দেই মাজা, অঁ এইটো খাব, এইটো বম চেঁচা হৈ আছে, হেই।